নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ এই দেৱাৱল চেনেলটোত। বন্ধুসকল, আজি আপোনালোকক মই অনলাইন আৰ্ণিঙৰ এটা বেষ্ট এপ আপোনালোকৰ মাজত মই দিব বিচাৰিছোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব। আপোনালোকে হয়তো এইটো শুনিবও পাৰে, টিভিত এডভাৰটাইজ দি আছে, এইটো বিৰাট কোহলিয়ে এডভাৰটাইজ দি আছে, MPL মোবাইল প্ৰিমিয়াৰ লীগ। ইয়াত কেনেদৰে আৰ্নিং কৰিব পাৰি আপোনালোকক মই ক'ম, আৰু ইয়াত বহুত ভাল এটা আৰ্নিং হয়। চ' বন্ধুসকল, যদি আপোনালোকে আৰ্নিং কৰিব বিচাৰে, পে'টিএম বা বেংক একাউণ্টত ট্ৰেঞ্চফাৰ কৰিব বিচাৰে, তেনেহ'লে ইয়াত আপোনালোকে পাৰিব। এইটো কোনো ফেক নহয়, এইটো আপোনালোকে যদি শুনিছে ভাল কথা, আৰু যদি নাই শুনে তেনেহ'লে আপোনালোকে এবাৰ কৰি চাওক। আৰু পইচা আপোনালোকে ডাইৰেক্ট ৰিডিম কৰিব পাৰিব, পে'টিএম টকা লগতে চেণ্ড কৰাৰ লগতে আপোনাৰ পে'টিএমত সোমাব, বা নাইবা আপুনি নিজৰ বেংক একাউণ্টলৈও ট্ৰেঞ্চফাৰ কৰিব পাৰিব। চ' বন্ধুসকল, আপোনালোক মই এইটো দেখাম, আপোনালোকক মই এই এপটোৰ লিংক ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে তাৰ পৰা ডাউনলোড কৰি ল'ব, ইনষ্টল কৰি ল'ব। আৰু তাত মই এটা ৰেফাৰেল কোড দি দিম, আপোনালোকে সেই ৰেফাৰেল কোডটো দি দিব, তেতিয়া আপোনালোকে 50 টকা এটা আপোনালোকে পাব, আৰু সেই 50 টকাটো আপোনালোকে ডাইৰেক্ট ৰিডিম কৰিব পাৰিব পে'টিএম নাইবা বেংক একাউণ্টত। চ' বন্ধুসকল, এইটো কেনেকৈ কি কৰিব লাগে, আপোনালোকে এপটো খুলি লোৱাৰ পিছত ইয়াত কিছুমান গেম আছে, ইয়াত আপোনালোকে দেখিছে ছিলেক্ট এ গেম, এইখিনিত আছে। আপোনালোকে ইয়াত যিকোনো এটা গেম এনেকৈ ছিলেক্ট কৰি ল'ব লাগে। ছিলেক্ট কৰাৰ পিছত আপোনালোকে ইয়াত তললৈ চাব, ইয়াত আপোনালোকে টকেন আছে, ইয়াত ওপৰত লেফ্ট ছাইডে ওপৰত চাওক, MPL টকেনছ বুলি আছে, আৰু এইপিনে তলত ট্ৰিক আছে, এইবিলাক 150 টকা পাব, 10 টকা টকেন দি আপুনি এই গেমটো কিনিলে। চ' এনেকৈ আপোনালোকে খেলিব পাৰে, নাইবা মই আপোনালোকক এটা দেখাই দিছোঁ কেনেকৈ খেলিব। ইয়াত গৈ আপোনালোকে তলত চাব ফ্ৰী বুলি আছে, নাইবা আপোনালোকে কিনিও ল'ব পাৰে। মই ফ্ৰীটোত ক্লিক কৰি দিছোঁ, ফ্ৰীটোত ক্লিক কৰাৰ পিছত ইয়াত আপোনালোকৰ বেটল ফৰ ফ্ৰী বুলি আহিব। তাৰপিছত আপোনালোকে ইয়াত ক্লিক কৰিব, ইয়াত ক্লিক কৰাৰ পিছত আপোনালোকৰ গেমটো অ'পেন হ'ব, আৰু গেমটো আপুনি যদি উইন হয় তেতিয়া আপোনালোকে 8 টকাৰ পৰা আপোনালোকে 20-30 টকা 1000লৈকে ইনকাম হয়। কিন্তু বহুত মানে প্ৰ' হৈ গ'লে, আপুনি খেলি খেলি বহুত মানে জানা শুনা হৈ গ'লে তেতিয়া আপোনাৰ এইটো হেৰি হয়। চ' বন্ধুসকল, এনেকৈ গেমটো আপোনালোকে খেলিব লাগিব। গেমটো বাৰু মই ইমান অ'পেন নকৰোঁ, আপোনালোকে গেমটো নিজে খেলি চাব। গেমটো খেলি দেখালে বহুত ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব। চ' বন্ধুসকল, ইয়াত মানে অনলাইন খেলিব লাগে, আৰু এইটো আপোনালোকে জানেই, যদি জানে বিৰাট কোহলিয়ে টিভিত হয়তো পাব পাৰে, এডভাৰটাইজ দি থাকে, আপোনালোকে ইয়াত গেম জিকিব লাগে। চ' বন্ধুসকল, আপোনালোকক মই এইখিনি নেদেখাওঁ, এনেকৈ কাটিব লাগে। চ' এইটো মই মিনিমাইজ কৰি দিছোঁ, আপোনালোকক এইটো মই আৰু নেদেখাওঁ। চ' বন্ধুসকল, আপোনালোকে এইটো আৰামছে কৰিব পাৰে, কেনেকৈ উইথড্ৰ কৰিব মই সেইটো দেখুৱাই দিওঁ আপোনালোকক। মোৰ এতিয়া বৰ্তমান জমা কিমান টকা আছে মই দেখাম, আৰু আপোনালোকক মই ডাইৰেক্ট দেখাম, মোৰ পে'টিএমত ট্ৰেঞ্চফাৰ কৰিম, আৰু তাত মই দেখাই দিম ডাইৰেক্ট প্ৰুফ আপোনালোকৰ আগত মই দেখাই দিম। চ' বন্ধুসকল, এইটো খোলোতে অকণমান টাইম লয়, তাৰপিছত আপোনালোকে এই অ'পেন হোৱাৰ পিছত আপোনালোকে ৰাইট ছাইডৰ ওপৰৰ কেছ দেখিছে 25 টকা আছে মোৰ, 25 টকাটো মই এতিয়া ৰিডিম কৰিম। ছৰি, ৰাইট ছাইডৰ একে তলত যাম, ৱালেট বুলি আছে, ৱালেটত যাম, ৱালেটত আপোনালোকে ক্লিক কৰিব। ৱালেটত ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াত দেখিছে উইনিং কেছ 25, আপুনি ইয়াত উইথড্ৰ ইয়াত ক্লিক কৰিব। এতিয়া ইয়াত ক্লিক কৰাৰ পিছত মই পে'টিএমলৈ নিম, নাইবা আপোনালোকে বেংকত নিলে ইয়াত আপোনালোকে একাউণ্ট নম্বৰটো মাৰি কৰিব পাৰে। চ' মই বেংকৰ লগত লিংক নকৰোঁ, মই পে'টিএমতে লিংক কৰিম, পে'টিএমত লিংক কৰিম, আপোনালোকক মই ইয়াত দেখাই দিছোঁ। ইয়াত উইথড্ৰ বুলি আছে, ইয়াত আপোনালোকে 25 মাৰিব, আৰু আপোনালোকে ইয়াত পে'টিএম নাম্বাৰটো দিহে আপোনালোকে খুলিব, নহ'লে আপোনালোকৰ বহুত দিগদাৰ হ'ব, পইচাটো পিছত নোসোমাব। চ' বন্ধুসকল, মই এতিয়া উইথড্ৰ 25 মাৰিলোঁ, এতিয়া উইথড্ৰ মই ক্লিক কৰিম। উইথড্ৰ ক্লিক কৰাৰ পিছত আপোনালোকে চাব, এয়া ওপৰত মেছেজ আহিছে, ইয়াত ছাকচেছফুল হৈছে, আৰু ওপৰত পে'টিএম ইউ হেভ ৰিচিভ আহি গ'ল। চ' বন্ধুসকল, এতিয়া মোৰ বৰ্তমান 0-0 বেলেঞ্চ দেখাইছে, আপোনালোকক মই পে'টিএমলৈ গৈ দেখাম, আৰু পে'টিএমৰ এইটো মেছেজ, পে'টিএমৰ একে তলত চাওক, কেচ ফ্ৰী হেজ 25 এডেড, আৰু ডাইৰেক্ট আপোনালোকক মই পে'টিএমত এড পে'টিএমত দেখাই দিম। 25 টকা আছিলে, 25 টকা মই আপোনাৰ আনিছোঁ না,
25 টকাটো মই আপোনালোকক দেখাই দিম। চ' বন্ধুসকল এইটো চাব, অলপ ঘূৰে। এতিয়া আপোনাৰ পে'টিএম ৱালেটটো মই আপোনালোকক দেখাই দিছোঁ, পাছবুকত গৈ পে'টিএম ৱালেট এতিয়া চাব আপোনাৰ 22 টকা আছে। আৰু যোৱাকালি মই ৰাতি আৰ্ণ কৰিছোঁ কেইটামান। চ' আপোনালোকে এইটো কৰিব পাৰে, মোৰ ডেছক্ৰিপশ্যনতে লিংকটো দিয়া থাকিব। আৰু খালি ৰেফাৰেল কোডটো আপোনালোকে দি পেলাই, যদি দিয়া থাকে ৰেফাৰেল কোডটো নিজে আহে তেনেহ'লে দিব নালাগে, আৰু যদি নাহে তেনেহ'লে আপোনালোকে নিজে দি ল'ব আৰু তাৰ তলতেই আপোনালোকে নিজৰ পে'টিএম নম্বৰটো দি দিব। চ' বন্ধুসকল তেনেকৈ কৰাৰ পিছত আপোনালোকে এটা ভাল আৰ্নিং কৰিব পাৰিব। আৰু আপোনালোকে কৰক, এইটো নতুন আহিছে, বিৰাট কোহলি এডভাৰটাইজ দি আছে। চ' এইটো দেৰি হৈছে, মই দেখাম বাৰু শেষত। চ' বন্ধুসকল যদি ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। ত' ধন্যবাদ, বাই বাই।